নামকটা রাজপত্রিত বিষয়াক চাকরি ঘুরাই লাগে। রাজ্য সরকারে চাকরি ঘুরাই নিদিয়ে। গুৱাহাটী উচ্চ ন্যায়ালয়ত আৰম্ভ পক্ষ বিপক্ষৰ যুক্তিযুদ্ধ, কিন্তু প্ৰশ্নটো হ'ল কেতিয়া কাৰ্যকৰী হ'ব বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদন। বিপ্লৱ শৰ্মা প্ৰতিবেদনক লৈ কিমান ছিৰিয়াছ ৰাজ্য চৰকাৰ? প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালত বক্ৰপথাৰে চাকৰি লোৱা 47গৰাকী ৰাজপত্ৰিত বিষয়াই হেৰুৱা চাকৰি বিচাৰি আকৌ আদালতৰ দুৱাৰত টুকুৰ মাৰিছে। চাকৰি ঘূৰাই লাগে, আত্মপক্ষ সমৰ্থনৰ সুযোগ নিদিয়াকৈয়ে চাকৰিৰ পৰা আঁতৰোৱা হৈছিল 47গৰাকী ৰাজপত্ৰিত বিষয়া। এই লৈ বিগত 10 দিন ধাৰাবাহিক শুনানিৰ পিছত চৰকাৰী পক্ষৰ যুক্তি, চাকৰি কোনো কাৰণতে ঘূৰাই দিব নোৱাৰি। এই যুক্তিযুদ্ধতেই ওলাইছিল বিপ্লৱ শৰ্মা ন্যায়িক আয়োগৰ প্ৰসংগও। সেই প্ৰসংগতেই চৰকাৰী পক্ষক আদালতৰ প্ৰশ্ন, কিয় কাৰ্যকৰী হোৱা নাই বিপ্লৱ শৰ্মা আয়োগৰ কমিটিৰ প্ৰতিবেদন? আদালতৰ এই প্ৰশ্নৰ উত্তৰত চৰকাৰে স্পষ্টকৈ জনায়, 2014 বৰ্ষৰ তদন্তৰ প্ৰতিবেদন দাখিল হ'লে চালি চালি চাই দুয়োখন একেলগে কাৰ্যকৰী হ'ব। স্মাৰ্টব্য যে অহা 15 অক্টোবৰত অন্ত পৰিব ন্যায়িক আয়োগৰ কাৰ্যকাল, হয়তো তাৰ পূৰ্বে বিপ্লৱ শৰ্মা আয়োগে নিজৰ দ্বিতীয়খন তদন্ত প্ৰতিবেদন দাখিল কৰিব। এই প্ৰতিবেদনৰ পিছত আদালতক জনোৱাৰ দৰেই চৰকাৰে কাৰ্যকৰী কৰিবনে নে কালৰ গতিত সিও নোহোৱা হ'ব। এতিয়া ঘূৰি আহিছোঁ সেই প্ৰসংগলৈ। গুৱাহাটী উচ্চ ন্যায়ালয়ে নামকটা ৰাজপত্ৰিত বিষয়াৰ পক্ষ শুনি ডিপাৰ্টমেণ্টেল প্ৰচিডিং আৰম্ভ কৰিহে চাকৰিৰ পৰা বৰখাস্ত কৰাৰ বাবে নিৰ্দেশ দিবনে নে স্থিতাৱস্থা বাহাল ৰাখিব, সেয়াই আজিৰ সময়ত আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়। ভিডিঅ' জাৰ্নেলিষ্ট কিশোৰৰ সৈতে প্ৰাঞ্জল বৰা ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।